নমস্কার, কবিতার শিরোনাম মেঘৰ উচুপন, কথা হীৰামণি গগৈ আৰু আবৃত্তি বিচিত্ৰামণি বৰা। সেমেকা দুপৰি গজি উঠিছে শুকুলা মেঘৰ কিৰণে ৰিঙিয়াই মাতিছে, ডাৱৰ আঁতৰ মেঘে ঢোল বজাইছে, গছলতাই ন পাতে ধৰণী সজাইছে, ন দিহিঙত পানী বাঢ়িছে, প্ৰকৃতিখনক নকৈ সজাই তুলিছে, পক্ষীয়ে গীত জুৰিছে, সুৰত সুৰ মিলাই কহুৱা দৰেই নাচি উঠিছে, কাৰণ মেঘৰ উচুপনি হৈ বৰষুণ নিগৰিছে। ধন্যবাদ।